আজি গাড়ীৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছো দেই সদায়নো ঘৰত সোমাই ঘৰৰ বাহিৰ ভিতৰখন কিমান দেখাই থাকিম সেইটো কাৰণে আজি গাড়ীৰ পৰা ব্লগটো ষ্টাৰ্ট কৰিছো আৰু গাড়ীতে আমি ওলাই আহিছো দুইটা অকণমান মাইণ্ডটো ফ্ৰেছ কৰিবৰ কাৰণে এও যেতিয়া আজি অফিচ বন্ধ হে কাৰণে কালি প্লেন বনালো যে আমি অকণমান আবেলি ওলাই যাও দুইটা আমনিৰ ফালে ওলাই আহিছো ন্যাশনাল হাইৱে 37 ৰ কাখত সামগ্ৰী ওচৰত এখন সাহৰ বাৰ আছে কুহি টি বাৰ নামৰ তাত আমি চাহ একাপ খামগৈ গৈ পেলাই মুকুক লৈ অহা নাই কিন্তু আমি দুটা আহিছো বাৰখন ৰেণু মহন্ত নামৰ বাইদেউ এগৰাকীৰ হয় তেখেতে অকলে বহুত কষ্ট কৰি বাৰখন গ্ৰহ দিছে আৰু আমাৰ চিনাকি হয় বাইদেউগৰাকী তথাপি আমি ইয়ালৈ অহাই নাছিলোঁ ইমান ওচৰতে আছে আৰু নিউজে চিউজে আহি আছে ফেচবুকতো দেখি থাকোঁ তেখেতক সেইকাৰণে ভাবিলোঁ আমি অহা নাই যিহেতু দুইটাই প্লেন বনালোঁ কালি যে তালৈকে যাব পাৰোঁ দেখোন আমি সেইটো কাৰণে আজি ইয়ালৈ আহি আছোঁ আপোনালোককো দেখাই গৈ থাকিম ব'লক তেন্তে নগাঁৱৰ পৰা আহিলে আপোনাৰ সামগ্ৰী নাপাওঁতে নেশ্যনেল হাইৱেৰ ঠিক কাষতে একদম সোঁ চাইডে হ'ব এখন কুহি টি বাৰ আহি পাই গ'লোঁ কুহি টি বাৰ বহুত দিনৰ পৰা আহিম বুলি ভাবি আছিলোঁ আল্টিমেটলি হ'লগৈ এতিয়া ধুনীয়া চাহ একাপ খাই লওঁ আৰু ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকিব এয়া হৈছে কুহি টি বাৰৰ স্বত্বাধিকাৰী ৰেণু মহন্ত বাইদেউ তেখেতৰ ওচৰলৈ আজি আহিলোঁ আমি তেখেতে আমাক জনাই যাব তেখেতৰ বাৰখনৰ মানে আঁৰৰ কথা আপুনি কেতিয়াৰ পৰা ষ্টাৰ্ট কৰিলে বাৰু বাৰখন আমাৰ বাৰখন আৰম্ভ কৰিছোঁ আমি 2019 যেতিয়া চাহপাতক লৈ ইমান প্ৰচলন আছে কিন্তু আমাৰ অসমৰ ইমান ভাল এটা আমাৰ মানে হেৰিয়াত লগা বস্তু কিন্তু চাহপাতৰ প্ৰচলনটো নাই এনেকুৱা ঘৰ মানুহ নাই যাৰ ঘৰত চাহ নহয় চবৰ ঘৰতে চাহ কৰে চবৰ ঘৰতে চাহ খায় কিন্তু চাহৰ প্ৰচলনটো সেইধৰণে নাই আমাৰ ইয়াতে বিভিন্ন ধৰণৰ চাহপাত আমাৰ 50 বিধ আমি চাহ আমি ইয়াতে খোৱাব আৰু চেল কৰাৰ আমাৰ সুবিধা আছে আৰু আমাৰ বিশেষভাৱে ইয়াত আমাৰ বহুত ভাল লগা এটা বস্তু হ'ল কি আমাৰ ট্ৰেডিচনেল বস্তুখিনি গৰম গৰম বনাই আমি চাহৰ লগতে দিয়ে আৰু লগতে কৰিছোঁ যে আমাৰ নতুন উঠি অহা প্ৰজন্মই আমাৰ যাতে নাৰিকল লাডু তিলৰ পিঠা সুতুলি পিঠা কেটলি পিঠা এই বস্তুখিনি প্ৰচলন হৈ থাকক তেওঁলোকৰ মাজত চিনাকি আমাৰ অসমীয়া যিটো ট্ৰেডিচনেল বস্তুখিনি খুবেই ভাল যিখিনি হেল্ডি প্ৰডাক্ট হয় ইয়াতে কোনো অইল নাথাকে কোনো ধৰণৰ মানে হাৰ্ম কৰিবলগীয়া হৈ নাথাকে যিহেতু সেই প্ৰডাক্টখিনি খাই থাকিলে আমাৰো স্বাস্থ্য আমি বিস্কিট চিস্কিট খোৱাতকৈ খোৱাতকৈ চাহৰ লগত যেতিয়া সেইটো দিয়া যায় চবেই মানে ভালেই পায় খাবলৈ ভালেই ৰেচপন্স ভাল পাইছোঁ কোমল চাউল চিৰা দৈ এইখিনি বস্তুৰ যথেষ্ট আমাৰ ডিমাণ্ড আছে এই বস্তুখিনিও আমাৰ যাতে গৈ থাকক চেল হৈ থাকক উঠি অহা প্ৰজন্ম আমি যাতে চিনাকি কৰাই দিব পাৰো সেই প্ৰচেষ্টাই আমি টি বাৰখন আৰম্ভ কৰিছিলো আমাৰ ইয়াতে কোমল চাউল দৈ চিৰা দৈ এইখিনি বিভিন্ন ধৰণৰ জলপান যিখিনি আমাৰ আজিকালি পাহৰি গৈছে যিবোৰ এনেকুৱা ধৰণৰ প্ৰডাক্টবিলাক ঔটেঙা থেকেৰা এইবোৰ মানুহে গছবোৰ কাটি পেলায় আজিকালি চৰৈ কাম নাইকিয়া বুলি কিন্তু এই প্ৰডাক্টখিনি বহুত মাইনৰ প্ৰডাক্টৰ বহুত মানে গুণ আছে বহুত গুণাগুণ আছে এই প্ৰডাক্টবিলাকৰ পৰা আমি চৰবত আচাৰ
যিকোনো আমি তেনেকে বনাই পেলাই আমি কৰি আছো। হয় হয়, আমাৰ বাহকাজ আমাৰ কাম চলি আছে এতিয়া। আপুনি আচাৰো বিভিন্ন ধৰণৰ আচাৰ বিভিন্ন ধৰণৰ 25 বিধ আচাৰ হয়। হয় হয়, 25 বিধ আচাৰ ভিতৰতে বগৰী, আম, জলফাই, জলকীয়াৰ পৰা বিভিন্ন ধৰণৰ আচাৰ আছে। আৰু ইয়াতে আপোনাৰ কিমান কৰ্মচাৰী সংস্থাপন পাইছে? ইয়াতে আমাৰ 30 গৰাকী কৰ্মচাৰী আছে। হয় হয়, এতিয়া কভিডৰ পিছৰ পৰা, 19ৰ পিছৰ পৰা আমি কৰিলোঁ কি, আমি ঘৰে ঘৰে কিছুমান হোম টু ৱৰ্ক কৰিবলৈ দিলোঁ। হয় হয়, যেনে ধানবিলাক সিজাই দিয়া, ধান চাউল ভাজি দিয়া, পিঠাগুড়ি অলপ খুন্দি দিয়া, এই কিছুমান কাম আমি ঘৰে ঘৰে অলপমান কৰিব পৰাকে আমি তেওঁলোকে ঘৰতে কৰি পেলাই ঘৰতে কৰিব পৰা কৰি দিলোঁ। কিন্তু ইয়াতে আমি 30 গৰাকী মহিলা যেতিয়া গোট খাব, সেইটো এটা বেলেগ এটা হেৰি হৈ থাকিব। আপোনাৰ সেই ইণ্ডাষ্ট্ৰিটো কিমান বছৰ হ'ল যিটো কুহি? 2011ৰ পৰা এনে টি বাৰখন 19ৰ পৰা এনে ইয়াতে পুৰা ভিৰ থাকে চাগে ন? এনে সুন্দৰ ভিৰ আমি গ্ৰাহকৰ যথেষ্ট সঁহাৰি পাইছোঁ। অসমৰ গ্ৰাহক বুলি নহয়, বিভিন্ন জেগাৰ পৰা। হয়, মই দেখিছোঁ আপোনাৰ ফেচবুকত ফটো, ফৰেনৰ পৰা আহিলোঁ, অহা ফৰেনাৰবোৰো আহে ন ইয়াতে? বিভিন্ন জেগা, ফ্ৰান্সৰ বিভিন্ন জেগাৰ পৰা আহিছে। হয়, বিভিন্ন জেগাৰ পৰা আমি সঁহাৰি পাইছোঁ, আমাৰ ট্ৰেডিশ্যনেল ফুডবিলাকৰ যথেষ্ট হেৰি পাইছোঁ। হয় হয়, কভিডৰ কাৰণে অকণটো অসুবিধা হৈছে, অকল মই বুলি নহয় গোটেই বিশ্ববাসীয়ে সেইটো ভুগিছে। হয় হয়, ইয়াৰ পিছত আশা কৰিছোঁ আৰু ভাল দিন আহক, ভাল দিন আহিব। হয় হয়, এতিয়া মই বাইদেৱে দেখাব ইয়াত কেনেকুৱা কেনেকুৱা ধৰণৰ চাহ পোৱা যায়, কিমান বিধ কি কি। আমাৰ গ্ৰীণ টি আছে, য়েল' টি, ব্লু টি, হয়, তাৰপিছতে এইবিলাক অৰ্থডক্স, এইবোৰ হেণ্ডমেড টি হয়। হয় হয়, মেচিন মিহিটৰ আৰু এইবিলাক, এই গ্ৰীণ টি, এইবোৰ চব হেণ্ডমেড হয়। হয়, হেণ্ডমেড গ্ৰীণ টি, এইবিলাক বিভিন্ন ধৰণৰ ৰংপুৰ গ্ৰীণ টি, তেনেকুৱা বহুত আছে। আমাৰ য়েল' টি আছে, চাইকল আছে। হয় হয়, আমাৰ এতিয়া অলপমান কি হৈছে, এই কভিডৰ কাৰণে যিহেতু আমাৰ গ্ৰাহকো কম, আমি বহুতবিলাক অলপ কমাই পেলাই কাম কৰিছোঁ, যিখিনি কমন হয় সেইখিনিকে আমি কৰি পেলাই আছোঁ, কাৰণ আমাৰ কাষ্টমাৰ এতিয়া একদম কম কম। হয়, বাইদেউ এৱাৰ্ডো পাইছে বহুত কেইখন, এয়া আপুনি কৈ দিয়কচোন আপোনাৰ। এম এছ এম ই এৱাৰ্ড আছিলে এইটো, 2018ত আছিলে। হয়, ইনস্পিৰেশ্যন এৱাৰ্ড পাইছে। হয় হয়, সুকিত্ৰত হলগিৰি উদাহৰণ ইয়াতকৈ বেলেগ আৰু কি লাগিছে? তেওঁ নিজে স্বত্বাধিকাৰী হৈও কৰ্মচাৰীখিনিৰ লগত ইমান ধুনীয়াকৈ কাম কৰিছে, নিজেও সংস্থাপিত হৈছে আৰু আন 10জনকো সংস্থাপন দিছে। তাৰপিছতে আমাৰ এই কভিডৰ কাৰণে বহুতখিনি কাম আমাৰ গেপ হৈ গৈছে, যাৰ কাৰণে ষ্টিকাৰ আজি বনোৱা এইখিনি গোটেই আচাৰ, ষ্টিকাৰ কিছুমানত লগোৱা হোৱা নাইকিয়া। জলফাই আচাৰ আছে, বাঁহগাজ আছে, ঔটেঙা নিমখত, গোল নেমু নিমখত দিয়া আছে, কলাখাৰ আছে, কলাখাৰ আছে, এইবিলাক আখৈ গুড়ি, পিঠাগুড়ি, ক'লা চাউল, চিৰা আছে, এইবিলাক এইবিলাক চব আমি ইয়াতে ঢেঁকীত কৰা হয়। ঢেঁকী চিৰা আছে, মালুম খানৰ চিৰা আছে, এইটো কিমান? এইটো হেৰি এইখন হৈছে কুহি টি বাৰৰ মেনুখন। ইয়াতে চাওকচোন কিমান চাহ পোৱা যায়। ইয়াতে বৰ্তমান 22 বিধ চাহ উপলব্ধ। তেওঁ আৰু ইয়াতে নতুনকৈ সংযোগ কৰিব, এখন পুৰণা মেনু হয়, নতুনকৈ বনাব দিছে, আহি পোৱাহি নাই। ইয়াৰ লগে লগে ইয়াতে আপোনাৰ কোমল চাউলৰ সৈতে দৈ, ভজা চাউলৰ সৈতে দৈ, বৰা চাউলৰ সৈতে দৈ, চিৰাৰ সৈতে দৈ, লগতে লাডু, পিঠা, বিভিন্ন ধৰণৰ পিঠা পোৱা যায়। আৰু ইয়াতে আপোনাৰ নৰ্মেল ৰেষ্টুৰেণ্টত যেনেকুৱা পোৱা যায় সেইবিলাকো থাকে আইটেমবোৰ, আপোনালোকে মিছ নকৰিবই যদিহে NH-37 পাৰ হৈ যায়। ধুনীয়া চাহ একাপ খাই আহিলোঁ পিঠাৰ সৈতে, আৰু আবেলিটো খুব ভাল লাগিলে আজি দুইটা, অকণমান মাইণ্ডটো ফ্ৰেছ হৈ গ'ল, মাইণ্ডটো পুৰা ফ্ৰেছ হৈ গ'ল। আৰু বাইদেউগৰাকী ইমান এক্টিভ ন,
বহুত এজনী মানুহ মাইকী মানুহ বাপৰে কিমানখিনি মেনেজ কৰি থাকে বিভিন্ন ধৰণৰ মানে কি নাই তাত ষ্ট্ৰবেৰী জেলিলৈকে বনাইছে মানে এনেকুৱা আৰু সেইখিনিতো কৰিছে লগতে টি বাৰখন 50 বিধ চাহ আছে অকলে অকলে মাইকী মানুহ এজনী নিজেও কৰিছে আৰু আন 10 জনকো কৰ্মসংস্থাপন দিছে এইটো বহুত ডাঙৰ কথা আৰু তাৰ কাৰণে বাইদেউ কিবা কিবি এৱাৰ্ডো পাইছে লগতে কিবা টক শ্ব'লৈও গৈছিলে প্ৰাগ নিউজৰ টক শ্ব' এটালৈ গৈছিলে মই বাইদেউক দেখিছিলোঁ গতিকে সঁচাই ভাল লাগিলে বাইদেউগৰাকীকো বহুত দিনৰ মূৰত লগ পালোঁ ন ভাল থলুৱা খাদ্য পিঠা পনা সেইবোৰ তেওঁ যোগান ধৰিছিলে গতিকে খুব ভাল লাগিলে গৈ পেলাই এতিয়া গৈ আছো জলদি জলদি গৈ পাবগৈ লাগে এইফালে মুকুলেও চিন্তা মুকুৱে বা কি কৰি আছে তাই আকৌ আজিকালি মই মোৰ লগ নেৰাই হৈছে মই মনে মনে পলাই পেলাইহে আহিছো কাপোৰ পিন্ধিলে দেখিব বুলি পেলাই এতিয়া ঘৰলৈ যাওঁ আৰু ভাবিছো ভিডিঅ'টো আৰু দীঘল নকৰোঁ ইয়াতে শেষ কৰোঁ পুনৰ নতুন ভিডিঅ' এটা লৈ পেলাই আহিম আপোনালোকে চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব তেন্তে আজিলৈ আহোঁ বাই বাই।